নমস্কাৰ মোৰ ইউটিউব চেনেল এনএছ ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে মোৰ ভিডিঅ' চাই ভাল পাইছে। পুনৰ এটা নতুন ৰেচিপি লৈ আহিছোঁ, মাছ আৰু তিলৰ চাটনি। আহকচোন মই কেনেদৰে বনালোঁ আপোনালোকে ভিডিঅ'টি শেষলৈ চাই থাকিব। আজি লৈ আহিছোঁ তিল আৰু মাছৰ চাটনি। তো মই কেনেদৰে বনালোঁ আপোনালোকে ভিডিঅ'টো কেৱল শেষলৈ চাই থাকিব। তাৰ বাবে লৈছোঁ এয়া তিলখিনি যিহেতু কেঁচাই আছে ইয়াক ৰোষ্ট কৰি ল'ব লাগিব। তাৱাখনতে মই এয়া তিলখিনি বহাই দিছোঁ। এতিয়া ধুনীয়াকৈ লাৰি থাকিব লাগিব আৰু গেছৰ ফ্লেমটো ল' কৰি ৰাখিব লাগিব, যিহেতু তিল সোনকালে ভজা যায়। এয়া আমাৰ তিল ভজা হৈ গ'ল। তিলৰ গুড়া থাকিলেও দিব পৰা যায়, তেতিয়া অকণমান সহজে হয়। আৰু এয়া তিলখিনি ধুনীয়াকৈ ভাজি ল'লোঁ আৰু একেবাৰে কম সময়তে হয় এই চাটনিখন। তো তাৰ বাবে লগত দিব লগা মাছখিনিও ভাজি লৈছোঁ। এয়া মাছ বাৰু মই ইমানটো নিদিওঁ আৰু অকণমান লৈছোঁ এয়া প্লেটত। এয়া নহৰু, আদা, কেঁচা জলকীয়া আৰু ভজা মাছখিনি আৰু লগতে আছে ইয়াত তিলখিনি যিখিনি মই ভাজি ৰাখিছিলোঁ। এতিয়া গোটেইখিনি মই পিচি ল'ম। এয়া তিলখিনি আৰু মাছখিনি পিচা হৈ গ'ল ধুনীয়াকৈ, মানে মই পটাত পিচি ৰাখিছোঁ। তাৰপাছত যিহেতু দুইটা বস্তু শুকান হৈ থাকে, তেল অকণমান দি দিছোঁ। এয়া মিঠাতেল আৰু নৰসিংহ পাত। তেল অকণমান সৰহকৈ দিলে খাবলৈ ভাল লাগে। এয়া তেলখিনি দি দিলোঁ মই। তাৰপিছত মিক্স কৰি দিছোঁ গোটেইখিনি ধুনীয়াকৈ। এই চাটনিখন খাবলৈ বহুত সোৱাদ লগা হয়। দাইল ভাতৰ লগত খাবলৈতো বহুত বেছি ভাল লাগে এনেদৰে। ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগতে থকা বেল আইকনটিও দবাই দিব, যাতে মই দিয়াৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায়। আজিলৈ তেন্তে বাই বাই।